বৰ্তমানেও বজাৰ সমূহত উফৈনদী হৈ আছে চালানী মাছ ধুবুৰীত বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ ৰমৰমীয়া বেহা আৰু ধুবুৰীৰ যুগমায়া পাৰখাতত প্ৰৱেশ কৰিছে বহিৰাজ্যৰ চালানী মাছ আৰু বৰ্তমানেও বজাৰ সমূহত উফৈনদী হৈ আছে চালানী মাছ আৰু ধুবুৰীত বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ ৰমৰমীয়া বেহা চলি আছে ধুবুৰীৰ যুগমায়া পাৰখাতত প্ৰৱেশ কৰিছে বহিৰাজ্যৰ চালানী মাছ আৰু বহিৰাজ্যৰ ফালাক্কাৰ পৰা প্ৰতিদিনে আমদানি হয় চালানী মাছৰ যুগমায়া পাৰখাতৰ পৰা নদীৰ পথেৰে দক্ষিণ পাৰৰ মানকাছৰ আৰু মেঘালয়লৈ সৰপৰা হয় ফৰ্মেলিনযুক্ত মাছ আৰু ধুবুৰীৰ যুগমায়া পাৰখাতত চালানবিহীনভাৱে ফৰ্মেলিনযুক্ত ছখন মাছৰ গাড়ী পলায়ন কৰিছে সাংবাদিকক দেখা পাই পলায়ন কৰে মাছৰ গাড়ীকেইখন দেখিও নেদেখাৰ ভাও জিলা মীন আৰু খাদ্য বিভাগৰ বিষয়াসকলৰ নে চালানী মাছৰ ব্যৱসায়ৰ লগত চৰকাৰী পক্ষৰ বা বিভাগীয় কৰ্তৃপক্ষৰ কিবা গোপন বুজাবুজি আছে এই চিণ্ডিকেট চক্ৰত কোন কোন জড়িত পৰৱৰ্তী সময়ত সবিস্তাৰে ফাদিল কৰিব কলা পৃষ্ঠাত আমি জনাই আছো বৰ্তমানেও চালানী বজাৰসমূহত চালানী মাছৰ ৰমৰমীয়া বেহা চলাই আছে আৰু ধুবুৰীত বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ ৰমৰমীয়া বেহা ধুবুৰীত যুগমায়া পাৰখাতত বহিৰাজ্যৰ চালানী মাছ প্ৰৱেশ কৰিছে আৰু বহিৰাজ্যৰ ফালাকাটাৰ পৰা প্ৰতিদিনে আমদানি হৈছে চালানী মাছ আৰু যুগমায়া পাৰখাতৰ পৰা নদীৰ পথেৰে দক্ষিণ পাৰৰ মানকাছৰ আৰু মেঘালয়লৈ সৰবৰাহ হয় ফৰ্মেলিনযুক্ত মাছ দৃষ্টান্ত দেখুৱাই আছে এনেদৰে গাড়ীয়ে গাড়ীয়ে চালানী মাছৰ ৰমৰমীয়া বেহা চলাই থকা হৈছে ইয়াত পুখুৰীৰ দৃষ্টান্ত দেখুৱাইছে পুখুৰীত বহিৰাজ্যৰ পৰা ফৰ্মেলিনযুক্ত মাছৰ ৰমৰমীয়া বেহা এনেদৰে চলাই আছে আৰু পুখুৰীৰ যুগমায়া পাৰখাতত প্ৰৱেশ কৰিছে বহিৰাজ্যৰ চালানী মাছ আৰু বহিৰাজ্যৰ ফালাকাটাৰ পৰা প্ৰতিদিনে আমদানি হৈ আছে চালানী মাছ আৰু যুগমায়া পাৰখাতৰ পৰা নদীৰ পথেৰে দক্ষিণ পাৰৰ মানকাছৰ আৰু মেঘালয়লৈ সৰবৰাহ হয় ফৰ্মেলিনযুক্ত মাছ ধুবুৰীৰ যুগমায়া পাৰখাতত চালানবিহীনভাৱে ফৰ্মেলিনযুক্ত ছখনকৈ মাছৰ গাড়ী ইতিমধ্যে পলায়ন কৰিছে আৰু সাংবাদিকক দেখা পাই মাছৰ গাড়ীকেইখন পলায়ন কৰিছে দেখিও নেদেখাৰ ভাও জিলা মীন আৰু খাদ্য বিভাগৰ বিষয়াসকলক প্ৰশ্ন উত্থাপন হৈছে এই চালানী মাছৰ ব্যৱসায়ৰ লগত চৰকাৰী পক্ষৰ বা বিভাগীয় কৰ্তৃপক্ষৰ কিবা গোপন বুজাবুজি আছে নেকি কিয়নো অনুজ্ঞাপত্ৰবিহীনভাৱে এনেদৰে চালানী মাছৰ ৰমৰমীয়া বেহা চলাই থকা হৈছে যাৰ বাবে সন্দেহ প্ৰকাশ কৰা হৈছে যে ব্যৱসায়ৰ লগত চৰকাৰী পক্ষৰ বা বিভাগীয় কৰ্তৃপক্ষৰ কিবা গোপন বুজাবুজি আছে নেকি কাৰ সাহসত কাৰ আদেশত তেওঁলোকে এনেদৰে ছখনকৈ আমি বৰ্তমান দৃষ্টান্ত দেখুৱাল গাড়ী ইতিমধ্যে পলায়ন কৰিছে আৰু এনেদৰে বাহন ভৰ্তি চালানী মাছৰ লৈ এনেদৰে ৰমৰমীয়া বেহা চলাই আছে পুখুৰীত আৰু এই চিণ্ডিকেট চক্ৰত কোন কোন জড়িত হৈ আছে সেয়াও পৰৱৰ্তী সময়ত কলা পৃষ্ঠাত সবিস্তাৰে প্ৰকাশ কৰা হ'ব কিন্তু তাৰ পূৰ্বে দৃষ্টান্ত দেখুৱাই আছো কেনেদৰে চালানী মাছৰ ৰমৰমীয়া বেহা চলাই আছে পুখুৰীত আৰু ধুবুৰীয়া যুগমায়া পাৰখাত ধুবুৰীৰ যুগমায়া পাৰখাতত বহিৰাজ্যৰ চালানী মাছ প্ৰৱেশ কৰিছে আৰু বহিৰাজ্যৰ ফালাকাটাৰ পৰা প্ৰতিদিনেই চালানী মাছ আমদানি হৈ আছে নদীৰ পথেৰে দক্ষিণ পাৰৰ মানকাছৰ আৰু মেঘালয়লৈ সৰবৰাহ হৈ আছে ফৰ্মেলিনযুক্ত মাছ আৰু বৰ্তমানে এনেদৰে বজাৰসমূহত উফৈনদী হৈ আছে চালানী মাছ আৰু ধুবুৰীত বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ এনেদৰে ৰমৰমীয়া বেহা অব্যাহত আছে গাড়ীয়ে গাড়ীয়ে লৈ অনা হৈছে চালানী মাছ আৰু ধুবুৰীত বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ ইয়াৰ বেহা চলি থকা পৰিলক্ষিত হৈছে দেখুৱাই আছো বৰ্তমানো এনেদৰে বজাৰসমূহত চালানী মাছৰ উফৈনদী হৈ আছে আৰু ধুবুৰীত এনেদৰে বহিৰাজ্যৰ পৰা অহা ফৰ্মেলিনযুক্ত মাছৰ ৰমৰমীয়া বেহা চলি আছে আৰু ধুবুৰীৰ যুগমায়া পাৰখাতত বহিৰাজ্যৰ পৰা চালানী মাছ এনেদৰে প্ৰৱেশ কৰিছে আৰু নদীৰ মাধ্যমেৰে এনেদৰে ঘাটৰ পৰা লৈ যোৱা হৈছে বেহাৰ বাবে আৰু বহিৰাজ্যৰ ফালাৰকটাৰ পৰা প্ৰতিদিনে এনেদৰে আমদানি হৈ আছে চালানী মাছ আৰু ইয়াত যুগমায়া পাৰখাতৰ দৃশ্যাংশ ধুবুৰীৰ যুগমায়া পাৰখাতত এনেদৰে নদীৰ পথেৰে প্ৰত্যেক দিনাই দক্ষিণ পাৰৰ মানকাছৰ আৰু মেঘালয়লৈ সৰবৰাহ হৈ আছে ফৰ্মেলিনযুক্ত মাছ
আৰু ধুবুৰীৰ যুগমায়া পাৰঘাটত এনেদৰে চালান বিহীন খাপে ফৰ্মেলিনযুক্ত ছখনকৈ মাছৰ গাড়ী ইতিমধ্যে পলায়ন কৰিছে। আমাৰ সাংবাদিকে বাতৰি সম্প্ৰচাৰ কৰিবলৈ যোৱাৰ সময়তেই সাংবাদিকক দেখা পায় পলায়ন কৰিছে মাছৰ গাড়ীকেইখন, কিয়নো দেখিও নেদেখাৰ ভাও জিলা মীন আৰু খাদ্য বিভাগৰ বিষয়াসকলৰ। এতিয়া এই ক্ষেত্ৰত প্ৰশ্ন উত্থাপন হৈছে, এই চালানী মাছৰ ব্যৱসায় ক্ষেত্ৰত চৰকাৰী পক্ষ বা বিভাগীয় কোনো কৰ্তৃপক্ষৰ গোপন বুজাবুজি আছে নেকি, যাৰ বাবে তেওঁলোকে সাহস পাইছে অনুজ্ঞাপত্ৰ বিহীন ভাৱে এনেদৰে নদীৰ মাধ্যমেৰে তেওঁলোকে চালানী মাছৰ ৰমৰমীয়া বেহা চলাই আছে, ধুবুৰীৰ পৰা বহিৰাজ্যলৈ প্ৰেৰণ কৰিছে এনেদৰে চালানী মাছ, আৰু এই চিণ্ডিকেট চক্ৰত বহু লোক জড়িত হৈ আছে, সেয়া পৰৱৰ্তী সময়ত কলাপৃষ্ঠাত সবিস্তাৰে প্ৰকাশ কৰা হ'ব। ৰুই মাছ আছে, কাতল আছে, চান্দা আছে, ফালাকাটাৰ পৰা আনিছে। মাল আছে ইয়াতে আপোনাৰ 52খন, কোনটো তেনেকুৱা কমনেও নাই, আমাৰ মানাও নাই, আমাক কোনোবাই মানা কৰা নাই যে আপোনালোকে এই মালটো নানিব, এইটো মাল মাৰ্কেটত নচলে, সেইটো আমাক কোনো কোৱা নাই। ডকুমেণ্ট, হ্যাঁ বিল আছে, আমাৰ বিল আছে, সেইটো চাব পাৰোঁ, বিল আছে, বিল আছে। গৰিপুৰ